medical is hygienic, nutritious and delicious. Is it a nitto? A nitto with her? আমি 2018 চনৰ পৰা চলাই আহিছো স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ মাজত সাধাৰণ জ্ঞানৰ পৰিসৰ অলপ বঢ়াবলৈ চেষ্টা কৰিছো প্ৰতিযোগিতামূলক পৰীক্ষাত গৈ তেওঁলোকে নিজৰ কনফিডেন্স বঢ়াব পাৰে নিজৰ সাধাৰণ জ্ঞান বঢ়াব পাৰে আজিকালি বাহিৰৰ ৰাজ্যৰ ল'ৰা ছোৱালীসকল বহুত আগবঢ়া হৈ গৈছে সেই হিচাপে আমাৰ ল'ৰা ছোৱালীও আগবাঢ়িব লাগে আমিও আশা কৰোঁ আৰু এইটো আমি সম্পূৰ্ণ মানে নিজৰ প্ৰচেষ্টাত কৰি আছো আমাৰ কোনো ধৰণৰ চৰকাৰী সাহাৰ্য বা হেৰি আমি একো লোৱাও নাই পোৱাও নাই আৰু আমি লাহে লাহে কৰি গৈ আছো চাওঁ ভৱিষ্যতলৈ আমাৰ কি হয় আৰু যিখিনি সঁহাৰি পাইছো ৰাইজৰ পৰা বৰ্তমানলৈকে আমি সেইখিনি যথেষ্ট ভাল সঁহাৰি পাইছো আৰু বিশেষকৈ আৰু এটা কথা ক'ব লাগিব আমাৰ লগত যিকেইগৰাকী মানে মহিলা সহযোগী আছে তেওঁলোকৰ আশা সুধীয়া প্ৰচেষ্টাৰ ফলতে আজি এইটো আমাৰ ছাকচেছ হৈছে তেওঁলোক মানে তেওঁলোক নহ'লে কিজানি আমাৰ পৰিধি মানে সীমাৰ বাহিৰত আমাৰ একো নহ'লে সপোনটোৰ আৰম্ভণি হৈছিলে আপোনাৰ 2018 চনৰ পৰা প্ৰথম আমি কুইজ প্ৰতিযোগিতাৰে আৰম্ভ কৰিছিলোঁ আৰু যথেষ্ট সহাৰি পাইছিলোঁ কুইজৰ কৰ্মশালা পাতিছিলোঁ আৰু তাৰ লগতে প্ৰতিযোগিতা আৰু মেইন আমাৰ মটিভ হৈছে মেইন উদ্দেশ্য হৈছে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল তেওঁলোকৰ শাৰীৰিক তেওঁলোকৰ মানসিক বৌদ্ধিক উৎকৰ্ষ সাধন কেনেকৈ কৰিব পাৰোঁ আমি সেইটোৱে আমাৰ মেইন উদ্দেশ্য আৰু আপোনাৰ ইয়াৰ উপৰি আমি আবৃত্তি কবিতা আবৃত্তি কৰ্মশালা সাধুকথা কোৱাৰ কৰ্মশালা তেনেকৈ পাতি গৈছোঁ তেওঁলোকক উৎসাহিত কৰাৰ বাবে আৰু যথেষ্ট সঁহাৰি পাইছোঁ অকল গুৱাহাটী মহানগৰী বুলি নহয় ইয়াৰ আশে পাশে থকা বিভিন্ন অঞ্চল ধৰক আপোনাৰ কামৰূপ হেৰিৰ পৰাও জিলাৰ পৰাও আমি পাইছোঁ বাইহাটা চাৰিআলি ৰঙিয়া বা নলবাৰী বিভিন্ন অঞ্চলৰ পৰা ল'ৰা ছোৱালীখিনি আহিছে আৰু বহুতৰে এনেকুৱা যে পৰিধি কুইজ বুলি ক'লে তেওঁলোকে মানে খুব আগ্ৰহেৰে বাট চাই ৰয় এইটো আমাৰ বাবে খুব এটা সুখৰ বিষয় সুখৰ কথা আৰু আগলৈও আমি বিভিন্ন আঁচনি হাতত লৈছোঁ তাৰপিছত